আকৌ হৃদয়ত প্ৰেমৰ জোৱাৰ নুতুলিবা কলম এৰিব বহুদিনে হ'ল উকা পৃষ্ঠাবোৰত কি লিখিম আবেগ সানিবলৈ এতিয়া ৰঙৰ অভাৱ এতিয়া ৰামধেনু ৰঙেও প্ৰেমত পৰিবলৈ বেকুল নকৰে ৰাতিৰ ধৰা ভৰা আকাশে প্ৰেমৰ বন্যা বোৱাবলৈ চাহজাহান হৈ প্ৰেমৰ অমস্মৃতি সুদিত কৰিব নোৱাৰো দাঙি ধৰিব ফুটো লগা এটা প্ৰেমৰ কাহিনী তথাপিতো তোমাৰ নামত আকৌ কলমটো উলিয়াই লৈছোঁ উকা পৃষ্ঠাবোৰত আকৌ লিখিব আৰম্ভ কৰিছোঁ তেনেহ'লে আৰু এবাৰ সুধিব মন যায় তোমাক হ'বা নেকি মোৰ মনালিছা লিঅ'নাৰ্ডো ভিঞ্চিও তুমি নহয় সেইবুলি নাভাবিবা ৰং সানিব নাজানো বুলি মোৰ কল্পনা চহৰখন ৰং খানি জেতিষ্কাৰ কৰি তুলিছোঁ সময় পালে আহিবা ৰংবোৰ জুখি চাবা তুমি ভাল পোৱা বুলিয়েতো ৰংবোৰ সযতনে ৰাখিছোঁ নে তুমি ভাল পোৱা বেবিলিনৰ হেংগিং গাৰ্ডেন না ইমান সভ্য যে মই নহয় হেজাৰটা প্ৰশ্নৰে আৱৰি ধৰা বুকুখনক শান্ত কৰিবলৈ কেতিয়াবা মন যায় মাজনিশা তোমাৰ হোৱাটছএপৰ ইনবক্স কপাই তুলিবলৈ কথা পাতৰো সাহস যে এতিয়া আৰু মোৰ নাই আৰু তোমাৰ সুৰত সুৰ মিলাব যাওঁতে বুকুত বৰফ হৈ উমলে ভাল পোৱাৰ ভাস্কৰ্য না এতিয়া প্ৰেমিক নহয় মই তোমাৰ আকৌ ভাল পোৱাৰ সাহস কৰিব নোৱাৰোঁ নিকটিনৰ ধোঁৱাত নিত উৰুৱাওঁ ভাল পোৱাৰ অৱশিষ্ট আৰু এটা কথা তোমাৰ চেহেৰাত নহয় আচলতে তোমাৰ প্ৰেমত পৰিছিলোঁ হে মনতে নপৰে স্পৰ্শীয় প্ৰেমৰ কথা হে তুমিওতো এক হাতৰ পাকবোৰ ভাঙিব যাওঁতে নিজৰ কাহিনীতে আউল লাগে আৰু এটা কথা মিছ মনালিছা তোমাৰ অনুভূতিত মোৰ সন্মান আছে বাবেই মই মোৰ ঠাই নীৰৱে কবিতা লিখোঁ আৰু সেয়েহে বহুতে কোৱা নিচিনা মোৰো আজিকালি আধৰুৱা কাহিনীবোৰে বেছি ভাল লাগে আৰু সময় পালে মিছ মনালিছা অৰ্থটো বিচাৰি ল'বা